নমস্কাৰ বন্ধুগণ চকলেট আপ্ৰ গণিত কলিকা আন্দোলনৰ মডুল থ্ৰী অৰ্থাৎ অডিএফল এন অৱস্থিতি স্থানিক বধ আচন্তু এৰ প্ৰশ্ন উত্তৰ গুড়িক আমি জাণিবা মডুল নম্বৰ থ্ৰী ৰ প্ৰশ্ন সংখ্যা একৰে আচোন জা ভিডিঅ'ৰে ব্যৱহৃত হ'ব স্কেয়াৰ কাউণ্টৰ গুড়িক নিম্নলিখিত মধ্য কেতিয়াবা তিয়াৰী হৈ যি আমি অপশন এ ইপৰ পৰৱৰ্তী প্ৰশ্ন দুই কু আমি আচাৰ ভিতৰ অ বাহাৰ ধাৰণা স্পষ্টীকৰণ পাই শিক্ষক শ্ৰেণীগৃহৰে সৰ্কল টাইম শিক্ষণ কাৰ্যটি পিলাং দ দ্বাৰা কৰাইম কয় কণ বুজা যায় এই প্ৰশ্ন সংখ্যা দুই ৰ উত্তৰ সৈতে যা চকৰে বৃত অংকি শিক্ষক মাজেৰে ৰহবে ও পিলা মানে বৃত চারি পাখে ঠিয়া হেবে পরবর্তী প্রশ্ন আমি তিন কু যা এই ভিডিওরে সূর্য এবং উদ্ভিদ ফুল গছ পর্বত নডিয়া গছ ইত্যাদির উদাহরণ পিলা মানুষ কেউ ধারণাকে বুঝাই ব্যবহৃত হয়েছি এইটি আমি আসবা অপশন ডি নিকট ও দূর প্রশ্ন সংখ্যা চার আসবা পিলা মানু বস্তুর পৃথকীকরণ ধারণা দেওয়া সময় আমি বস্তুগুড়ি কেউ আধারের পৃথীকরণ করে থা এই আমি আসবা অপশন ডি উত্তর সহিত যাইপার অর্থাৎ উপরোক্ত সমস্ত যে যেকোন গোটি আধার এবার আমি আসবা প্রশ্ন সংখ্যা পাঁচ কু আসবা অর্থাৎ মডুল থ্রি রেষ প্রশ্নটি গড়া ও ବସାଡ଼ିବା ଧାରଣାଟି ପିଲାଙ୍କୁ ଶିଖାଇବା ସମୟରେ ପିଲାଙ୍କୁ କାହା ପ୍ରତି ଏବଂ କେଉଁ ଦିଗ ପ୍ରତି ଦୃଷ୍ଟି ଦେବା ଉଚିତ ଏଇଠି ଅପସନ୍ ବି ବସ୍ତୁର ପୃଷ୍ଠଟି ସମତଳ ହେଲେ ଘୁଷୁରିବ ଏବଂ ସମତଳ ନହେଲେ ଗଡ଼ିବ ଏଇଠି ଥିଲା ପ୍ରଶ୍ନ ପାଞ୍ଚଟି ବର୍ତ୍ତମାନ ଆମେ ସବମିଟ୍ କରିବୁ ଏଇଠି ଦେଖନ୍ତୁ ଆପଣଙ୍କ ପ୍ରଶ୍ନ ପାଞ୍ଚଟିରୁ পাঁচটি যাক ঠিক হৈছোঁ হণ্ড্ৰেড ৰু হণ্ড্ৰেড মাৰ্ক পাই যমপ্লিটলি ৱাচ মাই ভিডিঅ'